বন্ধু বান্ধবী সকল, আজি এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ, এগ অমলেট কাৰী। ভিডিঅ'টো চাওক, বহুত টেষ্টি হয় কাৰীখন। আৰু ভিডিঅ'টো চাই লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব যদিহে মোৰ চেনেলত আপুনি নতুন হয়। তেন্তে ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ আহক। প্ৰথমতে মই ইয়াতে লৈ লৈছোঁ কণী তিনিটা, কাটি থৈ দিয়া বিলাহী এটা, তাৰপাছত লৈছোঁ মই পিঁয়াজ এটা মিডিয়াম চাইজৰ, আদা নহৰু পেষ্ট আৰু কেঁচা জলকীয়া। কণীখিনি মই ফাটাই ল'লোঁ তিনিটা কণী। তাৰপাছত ইয়াতে মই দিছোঁ হালধি গুড়া আধা চামুচ, সোৱাদ অনুসৰি মই নিমখ দিলোঁ, আৰু জলকীয়া গুড়া আধা চামুচ। জলকীয়া গুড়াটো অপশ্যনেল হয়, নিদিলেও হয়। তাৰপাছত এইখিনি ঘুটি ল'ম, ঘুটি ল'লে বস্তুটো ফুলি উঠে। এইখিনি এতিয়া ৰেডি হৈ গৈছে অমলেট বনাব। এতিয়া অমলেট বনাই ল'ম। পেনখনত মই মিঠাতেল অলপ দিলোঁ, মিঠাতেল গৰম হোৱাৰ পাছত কণীখিনি দি দিলোঁ। তাৰপাছত মই ইয়াতে ঢাকনি মাৰি দিলোঁ, ঢাকনি মাৰি মই জুইৰ ফ্লেমটো ল' ৰাখিছোঁ যাতে কণীৰখিনি ধুনীয়াকৈ সিজি উঠে। তাৰপাছত মই ওলটাই দিলোঁ, ওলটাই দি জুইৰ ফ্লেমটো মই মিডিয়াম কৰি দিলোঁ, আৰু এইখিনি ভালদৰে মই ওলটাই পোলটাই ভাজি ল'লোঁ। ভাজি লৈ এতিয়া অমলেটখিনি হৈ গৈছে, নমাই ল'ম। তাৰপাছত কেৰাহী এখন বহালোঁ, কেৰাহী গৰম হোৱাৰ পাছত মই ইয়াতে মিঠাতেল অলপমান দিলোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াতে দিলোঁ গোটা জিৰা, তাৰপাছত শুকান জলকীয়া এটা মই ভাঙি দিলোঁ, এইখিনি অলপমান সময় ভাজি লৈছোঁ। তাৰপাছত ইয়াতে দি দিলোঁ মই পিঁয়াজখিনি, পিঁয়াজখিনি মই অলপমান সময় ভাজি থাকিম ৰঙচুৱা হোৱালৈকে। তাৰপাছত মই ইয়াতে দিলোঁ অলপমান চেনি গুড়া দি এইখিনি মই ভালদৰে ভাজি লৈছোঁ। তাৰপাছত মই ইয়াতে কেঁচা জলকীয়াখিনিও কাটি পেলাই ইয়াতে দি দিলোঁ। তাৰপাছত মই ইয়াতে দিলোঁ আদা নহৰু পেষ্টখিনি, এইখিনি দি মই আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে অলপমান সময় ভাজি আছোঁ। তাৰপাছত মই ইয়াতে কাটি থৈ দিয়া বিলাহীখিনিও দি দিলোঁ। এইখিনি অলপমান লৰাই ল'লোঁ। তাৰপাছত ইয়াতে সোৱাদ অনুসৰি মই নিমখ দিলোঁ, বিলাহীখিনি সোনকালে গলি যাব। আৰু গলিবৰ কাৰণে মই ইয়াতে ভালদৰে মিক্স কৰি লৈছোঁ, আৰু ইয়াতে মই ঢাকনি মাৰি দিলোঁ। 2 মিনিটমান মই ঢাকনি মাৰি ৰাখিম। 1 মিনিটমান মই ঢাকি পেলাই সিজিবলৈ দিলোঁ। তাৰপাছত মই ঢাকনিখন গুচাই এনেকৈ ভাঙি ভাঙি দিলোঁ বিলাহীখিনি। এতিয়া মই গুড়া মছলাখিনি ব্যৱহাৰ কৰিম। হালধিৰ গুড়া দিলোঁ মই আধা চামুচ পৰিমাণৰ, জলকীয়া গুড়া দিছোঁ 1 চামুচ পৰিমাণৰ, তাৰপাছত ধনিয়া আৰু জিৰাৰ গুড়া মই একেলগে দিলোঁ 1 চামুচ পৰিমাণৰ, আৰু মই জালুকৰ গুড়া দিছোঁ অলপমান আধা চামুচ পৰিমাণৰ। আৰু এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। জলকীয়াৰ সোৱাদটো আপোনালোকে সোৱাদ অনুসৰি ৰাখিব। আৰু ইয়াতে মই অলপমান পানী দি এইখিনি গলিবলৈ দিম। ইয়াতে মই পানী দিছোঁ অলপমান, মছলাখিনি ভালদৰে ইয়াৰ লগত বিলাহীৰ লগত গলিবলৈ দিছোঁ ঢাকনি মাৰি। ঢাকনি মাৰি মই 2 মিনিটমান উতলিবলৈ দিম। তাৰপাছত মই ইয়াতে কৰ্ণফ্লাৱাৰ লৈ লৈছোঁ, আপোনালোকে বেচনো ল'ব পাৰে, 1 চামুচ লৈছোঁ মই, বা আপোনালোকে চাউলৰ গুড়াও ল'ব পাৰে। মই গ্ৰেভিখিনি ভালদৰে ঠিক হ'বৰ কাৰণে কৰ্ণফ্লাৱাৰটো ব্যৱহাৰ কৰিছোঁ। কৰ্ণফ্লাৱাৰ নাথাকিলে চাউলৰ গুড়া বা বেচন ব্যৱহাৰ কৰিব পাৰে, 1 চামুচ দিলেই হ'ল। ইয়াতে পৰিমাণ অনুসৰি মই 1 কাপ পানী দিলোঁ এইখিনিৰ লগতে। মই ইয়াতে কৰ্ণফ্লাৱাৰখিনি অলপমান পানীত গুলি পেলাই ইয়াতে একেলগে দি দিলোঁ। তাৰপাছত এইখিনি ভালদৰে মিলাই লৈ উতলিবলৈ দিম। এতিয়া 4-5 মিনিটমান মই এইখিনি উতলিবলৈ দিম। এইখিনি এতিয়া হৈ গৈছে, 4 মিনিটমান হৈ গ'ল। তাৰপাছত নিমখৰ টেষ্টটো মই চাই লৈছোঁ, নিমখ হোৱা নাই, কম হৈছে অলপমান, আৰু অলপমান দি দিছোঁ। তাৰপাছত মই অমলেটখিনি কাটি লৈছোঁ, আৰু টুকুৰা টুকুৰিকৈ মই এনেকৈ কাটি লৈ
নমুৱাৰ আগে আগে মই অমলেটখিনি দি দিলোঁ মই নমুৱাৰ আগে আগেহে দিলোঁ অমলেটখিনি এতিয়া মই জুইৰ ফ্লেমটো হাই কৰি দিম জুইৰ ফ্লেমটো মই হাই কৰি দিলোঁ তাৰপাছত ইয়াতে মই কাটি থৈ দিয়া ধনিয়া পাতখিনিও দি দিম এখিনি মই বেছি উলটলাই নাথাকোঁ ধনিয়া পাতখিনি দি ঢাকনি মাৰি নমাই ল'ম রেসিপিটো চাই কেনেকুৱা পালে কমেন্টত জনাবলৈ নাপাহৰিব লগতে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফেমিলিৰ লগত বন্ধু-বান্ধৱীৰ সৈতে আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আৰু যদি মোৰ চেনেলত আপুনি নতুন হয় তেনেহলে সাবস্ক্রাইব কৰিহে যাব তেন্তে আজিলৈ আহিছো আকৌ এটা নতুন ভিডিঅ' হৈতে লগ পাম ধন্যবাদ।